মোবাইল বেকা হৈছে নেকি ওই যে একদম বেলেগ বেলেগ হেড কৈছে আছে নেকি ও মানু নিনিলো হব যা খাই গাও গো কথা গা জানা হেলো গাইস কি খবর আপোনালোকৰ আশা কৰো আপোনালোক সকলোৱে ভালে কুশলে আছে বহুত দিন ভিডিও বনাও হোৱা নাই হেতু কাৰণে ভাবিলোঁ আজি ভিডিওটো বনাও তাকে আপোনালোকৰ লগত শেয়ার কৰিবলৈ লৈছোঁ ভিডিওটো হেকলৈ চাই থাকিব এইটো হালো নহয় লগা আছে আপোনাৰ পুৰা কলা দেখিছে কেমেৰাত চাওঁচোন ভালে কলা হৈ থাকিলে পুৰা কলা মই কলা চবেই কলা হৈ যাব মাছ বাছি হ'ল দিয়ক এতিয়া ঔটেঙা কাটি দিয়ক গোটা মাছ ঔটেঙাৰ লগতে ভাল লাগে ন এইফালে দেখিছেনে ইমান ধুনীয়াকৈ দিদিয়ে মাছখিনি বাছি দিলে আৰু এইফালে ঔটেঙা কাটি আছে আৰু মোৰ এয়া ঔটেঙা মাছৰ জোল বনোৱা হৈ গ'ল লগতে ঢেকীয়া কঁঠালগুটি আৰু চানাৰ ভাজি কৰিলোঁ আৰু এইফালে ভেন্দি পকৰা বনালোঁ আৰু এনেকৈয়ে দুপৰীয়া সাঁজটো খাই লৈ আজৰি হৈ গ'লোঁ এয়া দেখিছেনে ইমান ধুনীয়া হৈছে কালাৰটো খাবলৈ খুব সোৱাদ হৈছিলে ঔটেঙা মাছৰ জোলকণ ক'ত খেলিব যাবা এতিয়া নেদেখা নহয় কাকো কিবাটো পিন্ধি লোৱা আকৌ আপুনি ধুনীয়া কেমেৰাটো ধৰিব দেই এতিয়া আৰু এইফালে দিদিয়ে পাকঘৰলৈ সোমাই অহাৰ কাৰণে সুধিছে কি বনাবি বুলি মই তাকে কৈ আছোঁ অলপ আগে মানে মই ভিডিঅ' এটাত দেখিলোঁ খুব ধুনীয়াকৈ মিঠাই বনাইছে মানুহ এগৰাকীয়ে ভিডিঅ'টো চাই মানে মোৰ লুক লাগি গ'ল মানে সেইটো কাৰণে ভাবিলোঁ ময়ো বনাবলৈ চেষ্টা কৰোঁ গোটেই বস্তুখিনি মানে ভিডিঅ'ত ব্যৱহাৰ কৰা গোটেই বস্তুখিনি মোৰ ঘৰতে আছে সেইটো কাৰণে মই এতিয়া বনাবলৈ আৰম্ভ কৰিছোঁ আৰু এয়া চাওক এতিয়া নাৰিকলটো প্ৰথমে কাটি লওঁ সৰু সৰুকে কাটি ললো নাৰিকলখিনি এতিয়া মিক্সিত দি গুড়া কৰি লওঁ আপুনি ভিডিঅ' কৰি থাকক চাইও থাকক গম পাই যাব কি কি কৰিম দেখিবলৈ কিবা কেঁচা দৰ লাগিছে ন মনটো খাই চাওঁ গোটেই মিঠা হ'লে মিঠা চেনিটো কম দিব লাগিব পাৰিলে মানে মই দুই বনাই চাম মানে আপুনি ইয়াত খাব ভাবিছোঁ মোৰ কালাৰটো ইমান নাই এইটো কালাৰ হ'ব লাগিছিল ইয়াতে ইয়াতে আমটো যিহেতুকে মিঠা কেইটি চামুচ দিলে হ'ব নেকি চেনি অকণমান দিম আৰু বেছি গোন্ধ আহিবৰ কাৰণে চব কৰিলোঁ দিদি কেৰাহীখন লাগিলে সেইদিনাখন গৰম হৈ আছিলে মই অলপ মন নাযায় একদম দেখিছে
powder gakhi ek cup di dim ete yate ondhe ke dikhle aro mala lagibo ni mala lagibo apan gundha paise na ya yake to bol bol dhuniya hi lagle tum I will put it in the middle. Square silver to Dupisman Bonalo, a row square silver to cook to near legacy. The Hibula get a freezer prior to a row. I mean, get a calm again. I can go as a taste to green. Only Hunter Ita Ita Kiman Homer to be back to you. I'm going to go to the house. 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 I'm going to go to the house
নারকল তো পায় বাজার বাজার আমার পা কেন কইছে সসা কথা কও কেন কইছে ভালো আপনা মুখ যা ভাল হইলো একটু দাম কথা সসা কে হয় না দিদি জি কইছাই তো তুমি পটল তো বেঁধা কইছাই যে তোমাকে দেখি আছে ইনস্টাগ্রামে মান ধুনিয়াকে বনাইছে দেখছো মই মলা মাটি ফুটা কই লম বলে দিছি ফুটা কোডে মান ও ও ও ও ও আর এটু যে বহুত ধুনিয়া লাগে দিদি মানে এই ফুটা কিনে পা মানে ইয়াক ঠেলি দিলে পানি তো উলাই যাব ও ও দেখো জি খানে ভিডিও এটা বনাই আছে মানে সবে মই আজি বনাম কালি বনাম কেনে সুস্থি লাগি আছে আমার মোবাইল বিলাকত দি দিব পাইবা ন আমার মোবাইল মই ইনস্টাগ্রামত পোস্ট কৰা লগে লগে দেখ মোবাইল টু দেখছ পেলে এতিয়া মই বটল টু লৈ রেডি হৈ গলো ভিডিও কৰিব কাৰণে আৰু এতিয়া ভিডিওটো কৰাৰ পিছত সাকসেস হও নে নহয় হে আপোনালোকক দেখুৱাই আছো ৰব এতিয়া ভিডিওটো কৰি লওঁ দেই সঁচাকে দেই গাইজসকল এই ভিডিঅ'টো কৰিবলৈ বহুত কষ্ট হয় কিন্তু যেনেকৈ ভিডিঅ'ত বেলেগৰ ভিডিঅ'ত ইজিতে হৈ যোৱা যেন লাগিছে একেবাৰে ইজি নহয় কৰিলোঁ চাৰি পাঁচবাৰমান কৰিলোঁ কিন্তু এনেকৈ যেতিয়া ফ্ৰেছ কৰি দিওঁ ন তেতিয়া এই এবাৰ পৰে আৰু শেষে হৈ থাকে আৰু পানীখিনি কেইবাবাৰো ভৰাই পেলাই কৰিলোঁ চাওঁ কি হয় পোষ্ট কৰিব পাৰোঁনে নোৱাৰোঁ ভিডিঅ'টো আৰু যি কি নহওক আজি এই ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ বহুত দিনৰ পিছত আপোনালোকৰ মাজলৈ আহিলোঁ আপোনালোকে ভিডিঅ'টো যদি দেখা পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু সদায় কওঁ মই আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ খুবেই প্ৰয়োজন আৰু এতিয়ালৈ সামৰিছোঁ দেই বাই বাই